নিজান পথে পার করিল এখন শীতল রাজ্যর সীমা। প্রিয়জনৰ পৰা বহু দূৰত মই উদ্দেশ্যহীন জীৱনৰ যাত্ৰা। তুমি কোৱা প্ৰতিটো বাক্য আজিও মনত ধ্বনিত হয়। মনে মনে কামনা জাগে তোমাৰ কাষতেই যেন ৰৈ যাওঁ, কাৰণ সেই ঠাইখনেই আছিল মোৰ হৃদয়ৰ ঠিকনা। হে ঈশ্বৰ, তোমাৰ চৰণত মোৰ মাথো এটাই প্ৰাৰ্থনা। মোৰ অনুপস্থিতি তুমি তাইক বুকুৰুমেৰে আঁকোৱালি ৰাখিবা, যেতিয়া মই বহু দূৰ আঁতৰি যাওঁ। প্ৰত্যেক মানুহক লাগে এজন সত্যনিষ্ঠ হৃদয়ৰ সংগী, কিন্তু মই তাইক আধা বাটতে এৰি আহিলো নিসংগ কৰি। এতিয়া অনুশোচনাই বুকুখন দহে, মই যদি তাতেই ৰৈ গলোহেঁতেন। কাৰণ মই ক্লান্ত, মই অকলশৰীয়া, তোমাৰ অভাৱ আজি পুনৰ অনুভৱ কৰিছো আকৌ এবাৰ। তেতিয়া মোৰ বাবে একোৱেই অৱশিষ্ট নাই। নিদ্ৰামগ্ন চহৰখনত নীৰৱতা সিঁচৰিত হৈ আছে চাৰিওফালে। তোমাৰ সৈতে কটোৱা সোণালী ক্ষণবোৰ পাহৰিব নোৱাৰো কেতিয়াও। কিছু আলোকচিত্ৰ আৰু স্মৃতিয়েই এতিয়া মোৰ সংগী হৈ ৰ'ল। অতীতৰ সেই হাঁহিবোৰেই আজি মোক জীয়াই ৰাখে। হে ঈশ্বৰ, তোমাৰ চৰণত মোৰ মাথো এটাই প্ৰাৰ্থনা। মোৰ অনুপস্থিতি তুমি তাইক বুকুৰুমেৰে আঁকোৱালি ৰাখিবা, যেতিয়া মই বহু দূৰ আঁতৰি যাওঁ। প্ৰত্যেক মানুহক লাগে এজন সত্যনিষ্ঠ হৃদয়ৰ সংগী, কিন্তু মই তাইক আধা বাটতে এৰি আহিলো নিসংগ কৰি। এতিয়া অনুশোচনাই বুকুখন দহে, মই যদি তাতেই ৰৈ গলোহেঁতেন। কাৰণ মই ক্লান্ত, মই অকলশৰীয়া, তোমাৰ অভাৱ আজি পুনৰ অনুভৱ কৰিছো আকৌ এবাৰ। কিছুমানে জীৱনৰ অৰ্থ বিচাৰি ফুৰে, কিন্তু বিচাৰি নাপায়। সময়ৰ সোঁতত তেওঁলোক ধীৰে ধীৰে হেৰাই যায়। মই তোমাক বিচাৰি পাইছিলো, অন্তৰে মোক ৰৈ যাবলৈ কৈছিল, কিন্তু স্বাৰ্থপৰ মনটোৱে মোক দূৰ পথলৈ ঠেলি নিলে। এতিয়া যেতিয়া আশাৰ দীপশিখা ম্লান হৈ আহিছে, কাৰোবাক বুকুত সাৱটি ল'বলৈ মনটো ব্যাকুল হৈ পৰিছে। নিজান পথে পার করিল আন এখন
শীতল ৰাজ্যৰ সীমা প্ৰিয়জনৰ পৰা বহু দূৰত মই উদ্দেশ্যহীন জীৱনৰ যাত্ৰা হে ঈশ্বৰ তোমাৰ চৰণত মোৰ মাথো এটাই প্ৰাৰ্থনা মোৰ অনুপস্থিতি তুমি তাইক বুকুৰুমেৰে আকোৱালি ৰাখিবা যেতিয়া মই বহু দূৰ আঁতৰি যাওঁ প্ৰত্যেক মানুহক লাগে এজন সত্যনিষ্ঠ হৃদয়ৰ সংগী কিন্তু মই তাইক কথা পাতোতে এৰি আহিলো নিসংগ কৰি এতিয়া অনুশোচনাই বুকুখন দহে মই যদি তাতেই ৰৈ গলোহেঁতেন